নমস্কাৰ পুনৰবাৰ মোৰ চেনেলটোলৈ আপোনালোক সকলোলৈকে স্বাগতম জনাইছোঁ। আশা ৰাখিছোঁ আপোনালোক সকলোৱে ভালে আছে আৰু আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিব লৈছোঁ অসম লোকসেৱা আয়োগ আসাম পাব্লিক সাৰ্ভিস কমিশনৰ এটা লেটেষ্ট আপডেট আৰু আপডেটটো হৈছে ৰিগাৰ্ডিং ৰিজাল্ট অফ দ্য স্ক্ৰিনিং টেষ্ট OMR বেছড ফৰ ৰিক্ৰুটমেণ্ট টু দ্য পোষ্ট অফ ইন্সপেক্টৰ অফ ফেক্টৰীজ আসাম আণ্ডাৰ লেবাৰ ৱেলফেয়াৰ ডিপাৰ্টমেণ্ট। বহুত দিনৰ পৰা সকলোৱে অপেক্ষা কৰি আছিলে আৰু আজি ৰিজাল্টটো দিছে, আপোনালোকে এবাৰ চেক কৰি লওক। ইছে নটিফিকেশনটো 23rd October 2024 আৰু ইয়াত লিখা আছে The Assam Public Service Commission hereby declares today 23rd of October 2024 the result of the screening test OMR based for recruitment to the post of Inspector of Factories. Our candidates bearing the following roll numbers will have to appear in the interview to be conducted by the commission. Our যিসকল candidate interview কাৰণে কল পাইছে তেওঁলোকক many congratulations and all the best for your interview. Our result may be accessed through APSC website তেওঁলোকে দি দিছে আৰু এইটো আছিল এটা আৰু নটিফিকেশন। যদি ভিডিঅ'টো আপোনালোকে ইনফৰ্মেটিভ বুলি ভাবিছে তেতিয়াহ'লে এটা লাইক কৰি দিব, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, লগতে ভিডিঅ'টো শ্বেয়াৰ কৰিব নাপাহৰিব। তো আজিলৈ আহোঁ, বাই বাই, টেক কেয়াৰ, জয় হিন্দ।